ওয়েলকাম টু মাই ইউটিউব চ্যানেল। পুনের একটা ভিডিওলে মই বন্দনায় আপনাদের সকলকে স্বাগতম জানাইছো। যেহেতু মই আপনাদের একটা কোয়েশন এন্ড আনসার রাউন্ড লৈ আহিম বুলি কৈছিলোঁ, সেকেন্ড ফার্স্টটো দিয়া হৈছে সেকেন্ড কোয়েশন এন্ড আনসার রাউন্ড, আর তার কারণে আপনাকে মোলে বহুখিনি কোয়েশন পঠাইছিলে, প্রশ্ন পঠাইছিলে, আর তারপর আজি মই কোয়েশনখিনি লৈছো। ইনস্টাগ্রামতো কেইটামান পঠাইছিলে, হোয়াটসঅ্যাপতো দিছিলে, আর ইউটিউবতো দিছিলে, কমিউনিটি পোস্টত মই যেহেতু দিছিলোঁ। আজি তারপর কোয়েশনখিনি লৈছো আর ভাবিছো আপনাদের আনসারখিনি দিও। বহুত দিনে হৈ গল, অকণমান ব্যস্ত হৈ আছিলোঁ আর অকণমান চকুর প্রবলেম হৈ আছে মোৰ, সেইকাৰণে ভিডিও লৈ আহিব পৰা নাছিলোঁ। তথাপিও বহুদিনৰ পাছত মই এনেদৰে আজি কোয়েশ্চন এণ্ড আনসার ৰাউণ্ডটো কৰোঁ বুলি ভাবিছো। গতিকে আহক পলম নকৰি ভিডিওটি আৰম্ভ কৰোঁ। আৰু প্ৰথম প্ৰশ্নটো লৈছো দা বড়ো ফিউশ্যন। তেওঁ মোক প্ৰশ্ন সুধিছে, মানে মনোময় বাই মোক প্ৰশ্ন সুধিছিল। মাই কুৱেশ্যন গোজ হিয়াৰ, ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে বেষ্ট পাৰ্ট অফ মেমৰি অফ ইয়'ৰ লাইফ টিল নাও। বেষ্ট পাৰ্ট অফ মেমৰি, আসলতে জীবনের প্রথম প্রশ্নটো দিয়ে মই আনসার দিবলৈ লৈছো। ভাল লগা মেমরি বলে কলে তো বহুতই আছে, যেতিয়া মেট্রিক পাস করেছিল সেটাও ভাল লাগা, যেতিয়া কলেজলে গৈছিল প্রথম সেটাও ভাল লগা, তারপর যেতিয়া, কিন্তু আটাইতকে ভাল লগা মুহূর্ত বলে কলে যেতিয়া প্রথম মই দরমহা পাইছিল, সেটো প্রতিদিন টাইমৰ নহয়, যেহেতু আপনাকে জানে মই এতিয়া প্রতিদিন টাইমৰ ডিজিটালত কৰি আছো, তো সেটো তার দরমহা নহয়। কিন্তু তার আগতেই যেতিয়া মই পঢ়ি আছিলোঁ, মাস কম কৰি আছিলোঁ, তেতিয়া মই এটা অফিসৰ তেওঁলোকৰ কিছুমান বহি আহে, মানে এখন তেওঁলোকৰ ফর্ম এখন আহে, সেই ফর্মখন ফিল আপ কৰি দিব লাগে, আৰু ফিল আপ কৰি দিলে ফর্মখন 500 টকাকে দিয়ে। আপুনি যিমানখন ফর্ম ফিল আপ কৰিব পাৰে সিমান হিচাপে পয়সাটো তেওঁলোকে দিয়ে, ডাটা এন্ট্রি বুলিয়ে ধরব পাৰে, কিন্তু সেইখন হাতেৰে কৰিব লাগে। আৰু সেইখন মই ফিল আপ কৰোঁ আগতে, তেনেদৰে ফিল আপ কৰি যেতিয়া পয়সাটো পাওঁ, কেতিয়াবা 1500 পাওঁ, কেতিয়াবা 2000 টকা পাওঁ, কিন্তু সেইটো মোৰ কাৰণে আটাইতকৈ ভাল লগা আছিল। আৰু সেই পয়সাটোৰে মই মালে এটা ঘড়ী কিনিছিলোঁ, বেষ্ট মেমৰি বুলি ক'লে সেইটোৱে, কাৰণ সৰুৰে পৰা মায়ে সদায় দি লৈ ডাঙৰ কৰিছে, আৰু প্ৰথম যেতিয়া নিজৰ ইনকামৰ টকাৰে এটা মাক সোণাটা ঘড়ী এটা দিছিলোঁ, সেইটো মোৰ কাৰণে বেষ্ট মেমৰি এতিয়ালৈকে। ছেকেণ্ড কুৱেশ্যনটো হ'ল হোৱাট উইল ইউ ডু ইফ ইউ হেভ দ্য পাৱাৰ টু চেঞ্জ বোথ দ্য পাষ্ট এণ্ড প্ৰেজেণ্ট। অ'কে, মই যদি চেঞ্জ কৰিব পাৰোঁ, যদি মোৰ কিবা পাৱাৰ আহে তেনেকুৱা পাষ্ট আৰু প্ৰেজেণ্টৰ, পাষ্টত মই চেঞ্জ কৰিব বিচাৰিম, মই এতিয়া চাকৰি কৰি আছোঁ অৱশ্যে, কিন্তু মই হয়তো বেলেগ কিবা পঢ়িলোঁ হয় যদি মোক পাষ্টত যাব দিলে হয়। মই আকৌ কলেজ লাইফ আৰম্ভ কৰিলোঁ হয় গ্ৰেজুৱেশ্যন কৰাৰ পাছত, অৱশ্যে গ্ৰেজুৱেশ্যনটোলৈকেতো ঠিকেই আছিলে, গ্ৰেজুৱেশ্যন কৰাৰ পাছত মই হয়তো এতিয়া যদি দিয়ে মই মেজৰ যিটো ছাবজেক্টত আছিল সেইটো লৈ এম এ কৰিলোঁ হয়, তাৰপিছত সেইটো তেনেকৈ পঢ়ি আগবাঢ়িলোঁ হয় যদি মোক আকৌ চেঞ্জ কৰিবলৈ দিয়ে। আৰু প্ৰেজেণ্টত যদি চেঞ্জ কৰিবলৈ দিয়ে মই চাকৰিটো চেঞ্জ কৰিলোঁ হয়। অ'কে, তোতকৈ মনোময় বা তোমাৰ কুৱেশ্যনৰ আনচাৰটো মই দিছোঁ নিশ্চয়, তুমি সোধা কুৱেশ্যনকেইটা আনচাৰ পাইছা। আৰু তাৰ পাছত এটা আহিছে, তুমি আনন্দ মিশ্ৰ হোৱা হ'লে কি কি কৰিলাহেঁতেন, সেইটো সুধিছে মোক ভূমিয়ে, ভূমিজা ৰাভা, তেওঁ ইউটিউব চেনেলটোৰ পৰা সুধিছে ভূমিয়ে। মই আনন্দ মিশ্ৰ ছাৰ, আচলতে মই তেওঁক বহুত ৰেচপেক্ট কৰোঁ আৰু খুব ভালো পাওঁ। তেওঁ হোৱা হ'লে কি কৰিলোঁ, আচলতে তেওঁ যিখিনি তেওঁৰ কৰ্তব্যৰ ভিতৰত পৰে তেওঁ মই ভাবোঁ গোটেইখিনিয়ে কৰিছে, গতিকে মই তেওঁৰ ঠাইত নিজক ৰাখি কি কৰিলোঁহেঁতেন বুলি ভাবিব নোৱাৰোঁ, মই তেওঁক বহুত শ্ৰদ্ধা কৰোঁ। আৰু সেইকাৰণে মই সেই কুৱেশ্যনটোৰ আনচাৰটো তেনেকৈয়ে দিলোঁ, মই তেওঁৰ জেগাত থোৱা হয় কি কৰিলোঁ হয় মানে তেওঁ আৰু কিবা কৰিব পাৰে বুলি মই নাভাবোঁ, তেওঁ যিখিনি কৰিবলগীয়া তেওঁ গোটেইখিনিয়ে কৰিছে। এজি চাউণ্ড এণ্ড টেকনিকেলে সুধিছে, বাইদেউ আপোনাৰ সম্পূৰ্ণ নাম কি, আপোনাৰ ঘৰ ক'ত, বৰ্তমান পঢ়ি আছেনে আন কিবা কৰি আছে। অ'কে, মোৰ সম্পূৰ্ণ নামটো হৈছে বন্দনা শইকীয়া, মোৰ ঘৰ হ'ল উত্তৰ লখিমপুৰ হিন্দুগাঁও, মই বৰ্তমান চাকৰি কৰি আছোঁ, এটা সৰু চাকৰি এটা কৰি আছোঁ প্ৰতিদিন টাইম ডিজিটেলত। কে এজি, তোমাৰ প্ৰশ্নৰ নিশ্চয় উত্তৰটো পাইছা। তাৰপিছত
এক্সপ্ল'ৰৱিট এণ্ড কে নিচাই মোক প্ৰশ্ন সুধিছে, তোমাৰ চুলিখিনি ইমান ধুনীয়া, থেংক ইউ, কিন্তু কথা এটা আছে নহয়, ষ্ট্ৰেট চুলি থাকিলে কাৰ্ল কৰিব নে কাৰ্ল চুলি হ'লে ষ্ট্ৰেট কৰিব মন যায় চুলিবোৰ, তোমাৰো ষ্ট্ৰেট কৰিব মন যায় নে? চুলিখিনি ধুনীয়া বুলি কোৱাৰ বাবে ধন্যবাদ। চুলিখিনি অৱশ্যে ধুনীয়া নহয় দেই, আৰু সৰি সৰিটো একেবাৰে নাই, কিন্তু মোৰ চুলিখিনি ষ্ট্ৰেট কৰিব মন নাযায়, কাৰণ এদিন মই কৰাই চাইছিলোঁ আৰু মোক খুবেই বেয়া দেখিলে, সেইকাৰণে মোৰ মন নাযায়। এনেকেই ঠিক দেখোঁ মানে, মুখখনৰ লগত চাগে এই চুলিখিনিয়ে মিলে, মানে ষ্ট্ৰেট চুলিখিনি নিমিলে, সেইকাৰণে সেইটো ভবা নাই। তুমি IPS অফিচাৰ হোৱা হ'লে বা অসমৰ মুখ্যমন্ত্ৰী হোৱা হ'লে জনতাৰ কাৰণে কি কি কৰিলাহেঁতেন? IPS অফিচাৰটো এনেই হ'ব নোৱাৰি, বহুত পঢ়া শুনা কৰিব লাগে, গতিকে IPS অফিচাৰ হোৱাৰ কথা ভবা নাই, কেতিয়াও ভবা নাই, কাৰণ তেওঁলোকৰ কাৰণে বহুত পঢ়িব লাগিব আৰু মই কাৰণ সেইখিনি সিমানখিনিলৈকে পঢ়া শুনা হয়তো নাই কৰা। আৰু অসমৰ মুখ্যমন্ত্ৰী হোৱা হ'লে জনতাৰ কাৰণে কি কি কৰিলাহেঁতেন? মই অসমৰ মুখ্যমন্ত্ৰী কেতিয়াও নহওঁ, কাৰণ মই ৰাজনীতিলৈ যোৱাৰ কথা সপোনতো ভাবিব নোৱাৰোঁ আৰু নাভাবোঁ কেতিয়াও। মই সেই লাইনটোৰ পৰা বহুত বেছি দূৰত, বহুত আঁতৰত, গতিকে এই দুটা মোৰ আনচাৰ এইটোৱে। মই IPS অফিচাৰ হোৱা হ'লে কি কৰিলোঁ হয়, মানে মই সিমানখিনি পঢ়াই নাই, IPS অফিচাৰ হোৱা যোগ্য হোৱা নাই, নিজকে যোগ্য বুলি বৰ্তমানলৈকে ভবা নাই, আৰু অসমৰ মুখ্যমন্ত্ৰী মই কেতিয়াও নহওঁ, গতিকে সেই দুটা কুৱেশ্যনৰ আনচাৰ এইটোৱে। বা তুমি ইমান মৰম লগা কিয় ক'বাচোন, সেইটো আনচাৰ অৱশ্যে মই দিব নোৱাৰিম, মৰম লগা নহয়, জন্ম ভগৱানে মা দেউতাই জন্ম দিছে, গতিকে তেনেকুৱাই। ডিয়েৰ, মই তোমাক সুধিব বিচাৰোঁ, তোমাৰ এনেকুৱা কিবা এটা ড্ৰিম যিটো তোমাৰ এতিয়ালৈকে পূৰণ হোৱা নাই, কিন্তু তুমি সেইটো এনিহাও পূৰণ কৰিব বিচাৰা, তাৰ বাবে তুমি যিমান কষ্ট হ'লেও কৰিব পাৰা, তেনেকুৱা এটা সপোন আছে নেকি তোমাৰ জনাবাচোন? সপোন বেলেগ নহয়, বৰ্তমান মোৰ এটা সপোন আছে অৱশ্যে, মই ইউটিউবটোত ভালদৰে আচলতে সময় দিব বিচাৰোঁ, কিন্তু মই দিব পৰা নাই, একেবাৰেই দিব পৰা নাই, অকণমান সময় বুলিয়ে নহয় একেবাৰেই দিব পৰা নাই, কিন্তু মোৰ খুব সপোন আছিলে যে মই ইউটিউব চেনেলটো ভালদৰে লৈ যাওঁ, ভালদৰে মানে মই বিচাৰোঁ মোৰ ইউটিউব চেনেলটোৰ পৰা মানুহে যাতে কিবা এটা লাভ কৰক, তেনেকুৱা কিছুমান কাম কৰিব বিচাৰিছিলোঁ, কিন্তু মই পৰা নাই, আৰু তাৰ কাৰণে বহুত কষ্ট কৰিব মন আছিল। মই কৈছোঁ মই একেবাৰে সময় দিব পৰা নাই, কাৰণ মোৰ চাকৰিটোৰ কাৰণে, আৰু যদি কেতিয়াবা সম্ভৱ হয় মই কিন্তু কৰিম, খুব মন আছে, যাতে মোক এইটো মন আছিলে যাতে মই এটা একমাহ সময় পাওঁ আৰু মই ইউটিউবটোৰ কাৰণে লাগিব পাৰোঁ, তাৰপিছত সফল হওঁ নে বিফল হওঁ তাৰপিছত গম পালোঁ হয়, কিন্তু মোৰ লাগিবলৈ খুব মন আছিলে, সেইটোৱে। তুমি বহুত ধুনীয়া, থেংক ইউ। বা তুমি ইউটিউব জইন কৰা মেইন মটিভ কি? অ'কে, খুব ধুনীয়া কৈছে। ইউটিউব জইন কৰা মটিভ মানে মই ইউটিউবত ঘপককৈ আহিছিলোঁ, কিন্তু মেইন মই কৈছোঁৱেই, মোৰ ভাল ভাল কিছুমান কাম কৰিবলৈ মন আছিলে, ইণ্টাৰভিউ ল'ম বুলিয়ে যিহেতু খুলিছিলোঁ, আৰু ইণ্টাৰভিউ ল'ম বুলি ভবাৰ ক্ষেত্ৰত প্ৰথমে অকল কোনোবা জনপ্ৰিয় অভিনেতা অভিনেত্ৰী বা গায়ক গায়িকাৰ ইণ্টাৰভিউ ল'ম বুলি ভবা নাছিলোঁ, বিভিন্ন ক্ষেত্ৰৰ যিসকলক এখন প্লেটফৰ্ম লাগে তেনেকুৱা কিছুমান ব্যক্তিক মই সন্মুখলৈ লৈ আহিম বুলি ভাবিছিলোঁ, তেনেকুৱা দুটামান ইণ্টাৰভিউ লোৱা হৈছে, কিন্তু বেছি লোৱা নহ'ল, মানে সকলো ক্ষেত্ৰৰে ব্যক্তিসকলক আগলৈ লৈ আহিম বুলি ভাবিছিলোঁ এই ইউটিউব চেনেলটোৰ জৰিয়তে, কিন্তু সেইটো সম্ভৱ হৈ নুঠিল মোৰ কাৰণে, তথাপিও খুব ইচ্ছা আছে, মটিভ এইটোৱেই। তুমি জীৱনটোক কি বুলি ভাবা আৰু জীৱনটোক এনেকুৱা কি হ'লে মানুহে সুখী হ'ব পাৰে? এই যে মানুহবোৰে কয় লাভ, ভালপোৱা, একচুৱেলি এইবোৰ কি ভালপোৱা থাকিলেহে জীৱ থাকে নে তোমাৰ মতে কি, প্লিজ জনাবাচোন। জীৱন মোৰ কাৰণে আচলতে সুখ আৰু দুখ আচলতে দুয়োটাই থাকে, সুখ দুখ কষ্ট সকলোখিনি মিলিয়েই আমাৰ মানুহৰ জীৱনটো, আৰু সকলোৰে লাইফত সেইখিনি থাকেই। আমি কেতিয়াবা এনেকুৱা হয়, আমি এতিয়া ইউটিউব চেনেলবোৰেই চাওঁ, আমাৰ এনেকুৱা অনুভৱ হয় যে আমি 10 মিনিটৰ এটা ভিডিঅ' চাই কেতিয়াবা ভাবোঁ যে এওঁলোক ইমান সুখী, ইমানখিনি বস্তু তেওঁলোকৰ আছে, ধৰি লওক ইমান ধনী, এওঁলোক ইমান ধুনীয়াকৈ আছে, তেওঁলোকৰ দেখোন দুখ নাই, কিন্তু তেনেকুৱা নহয় আচলতে, মানুহৰ জীৱনটো চাই কেতিয়াও ক'ব নোৱাৰি কাৰ কিমান দুখ আছে, সুখ আছে, আৰু জীৱনৰ আটাইতকৈ ডাঙৰ শিক্ষক, মানে আমাৰ লাইফত ডাঙৰ শিক্ষক
আমি সৰুৰ পৰা ডাঙৰ হোৱা গোটেই শিক্ষকজনেই হ'ল কিন্তু জীৱনটোৱে দিয়ে আমাক শিক্ষা দিয়ে, আচলতে জীৱনটোৱে আমাক শিক্ষা দিয়ে কেনেদৰে আমি জীৱনটোক গঢ় দিব পাৰোঁ, কেনেদৰে আমি সুখী থাকিব পাৰোঁ, দুখী হ'ব পাৰোঁ, সকলোখিনি কিন্তু জীৱনটোৰ পৰাই। আৰু ভালপোৱা ক্ষেত্ৰত কোনটো কথা ক'লে মই বুজিব পৰা নাই, লাভ ভালপোৱা মা দেউতাৰ ক্ষেত্ৰতোতো সেয়াও আমাৰ ভালপোৱাই, বাই ভনীৰ ক্ষেত্ৰতো ভালপোৱাই, লগৰ বন্ধু বান্ধৱীৰ ক্ষেত্ৰতো ভালপোৱাই, অকল যে প্ৰেমিকজনৰ ক্ষেত্ৰতে বা আপোনাৰ ভালপোৱাজন মানে প্ৰেমিকজন বা আপোনাৰ স্বামী পত্নী এওঁলোকেই হ'ব তেনেকুৱা মই নাভাবোঁ। মই লাষ্ট পিছৰ কাৰণে একচুৱেলি বুজি নাপালোঁ, সেইকাৰণে তেনেদৰে এনচাৰটো দিছোঁ। বিয়া কেতিয়া আৰু লাভ হ'বনে এৰেঞ্জ হ'ব? বিয়া কেতিয়াটো মই ক'ব নোৱাৰিম, কাৰণ বিয়াটো মা দেউতাই মানে দেউতাটো মোৰ নাই, মা দাদা মানে ঘৰখনে ঠিক কৰিব, ল'ৰাৰ ঘৰখন আৰু ছোৱালী ঘৰখন মিলি। কাৰণ মইতো এতিয়া ডেটটো লৈ মাক ক'ব নোৱাৰোঁ যে মা মই ডেটটো ল'লোঁ বিয়াখন পাতি দিয়া, গতিকে মাহঁতে যেতিয়া ল'ব মই আপোনালোকক জনাম বিয়াখন কেতিয়া হ'ব। এতিয়ালৈকেতো ভাবি আছোঁ লাভ মেৰেজেই হ'ব, যিহেতু ভালপোৱা বহুত বছৰ হয়, গতিকে লাভ মেৰেজেই হ'ব ভগৱানে বিচাৰিলে। আপোনাৰ ভিডিঅ' চাই বহুত ভাল লাগে, আপুনি ইউটিউবত কেতিয়াৰ পৰা আহিছিল আৰু কি ভাবি আহিছিল, আৰু নতুন ইউটিউবাৰখিনিক আপুনি কি পৰামৰ্শ দিব? থেংক ইউ মোৰ ইউটিউবটো মানে মোৰ ভিডিঅ' চাই ভাল লগাৰ বুলি কোৱাৰ কাৰণে। আৰু নতুন ইউটিউবাৰসকলক এটাই ক'ব বিচাৰোঁ যে ইউটিউবত কাৰোবাক আমি কপি কৰিলেই যে আমি আগবাঢ়ি যাব পাৰিম সেইটো ভবাটো ভুল, কষ্ট কৰিব লাগে যিমান পাৰে ইউটিউবত। মই এতিয়াই এটাই বুজি পালোঁ, কাৰণ মই ইউটিউবত যিমান দিন আছোঁ মই ইউটিউবাৰ হৈছোঁ বুলিও মই ভবা নাই, কাৰণ মই এতিয়ালৈকে তেনেকুৱা একো কৰিব পৰা নাই। মই কৈছোঁ মোৰ কৰাৰ ইচ্ছাহে আছিলে, কিন্তু মই এটা বস্তু ক'ব বিচাৰোঁ, ইউটিউবত যিমান বেছি আপুনি সময় দিব পাৰিব, যিমান কষ্ট কৰিব পাৰিব, যিমান ভিডিঅ' বনাব পাৰিব সিমানেই আগবাঢ়ি যাব পাৰিব। কোনোবাই আপোনালোক হাঁহিছে কিবা কৈছে সেইখিনি গুৰুত্ব দিব নালাগে, নিজৰ কামখিনি কৰি যাব লাগে, আৰু কাৰোবাক কপি কৰিব নালাগে, তেওঁলোকক ফ'ল' কৰক, তেওঁলোকক ভালখিনি লওক, কিন্তু তেওঁলোকক কপি কৰি তেওঁলোকৰ দৰে আপুনি মাত কথা ক'লেই আপুনি ফেমাছ হৈ যাব তেনেকুৱা নাভাবি, ভালদৰে কাম কৰি যাব লাগে আৰু আগবাঢ়ি যাব লাগে, নিশ্চয় সকলো সফল হ'ব। আৰু ইউটিউবত কেতিয়াৰ পৰা আহিছিলোঁ মানে মোৰ অহা সময় হ'ল, ইউটিউব খোলা বহুত দিনেই হ'ল, কি ভাবি আহিছিল মই কৈছোঁৱেই, মই আগতে আনচাৰটো দিছোঁৱেই, সেইকাৰণে আকৌ এবাৰ নকওঁ। আৰু তাৰ পিছৰ কুৱেশ্যনটো হ'ল ইউটিউবত কেনেকৈ আহিলা, এজন ছাকচেছফুল ইউটিউবাৰ হ'বলৈ কি কি গুণ থাকিব লাগে? অ'কে, এইটো আনচাৰ মই দিছোঁৱেই, কিন্তু তাৰ পাছত হৈছে যে বাহঁতৰ ঘৰত কোন কোন আছে, এজনী অ' চৰি আজৰি সময়ত কি কাম কৰি ভাল পোৱা, বা মোৰ ঘৰত আছে মা আছে, মোৰ দেউতা সৰুতেই ঢুকাইছে, মা আছে, দাদা আছে, বা বিয়া হৈছে আৰু মই আছোঁ, আৰু এটা অকণমানি আমাৰ কুকুৰ পোৱালি এটা আছে কেণ্ডি, সেইকেইটাই। এতিয়া আজৰি সময়ত কি কাম কৰি ভাল পোৱা? আজৰি সময়ত মই গান শুনো, খুব গান শুনো, মই গান শুনি খুব ভাল পাওঁ। তাৰপিছত চিনেমা চাওঁ, খুব বেছি ক্ৰাইম পেট্ৰল চাওঁ, সৰুৰ পৰাই চাওঁ, ক্ৰাইম পেট্ৰল চাই বিৰাট ভাল পাওঁ দেই মই, গতিকে চাওঁ, কিতাপ পঢ়োঁ, ফুল চুলত অকণমান লাগি থাকোঁ, সেয়াই আৰু তেনেদৰে পাৰ কৰোঁ। তুমি বিয়াৰ পিছতো জব কণ্টিনিউ কৰিবানে? বিয়াৰ পাছত এতিয়ালৈকে ভবা নাই, কৰিম হয়তো, কিন্তু এইটো জব নকৰিবও পাৰোঁ, বেলেগ জব কৰিবও পাৰোঁ, সেইটোৱে চাই লওক, যদি সেই সময়খিনিলৈ এই জবটোৰে যাতে মোৰ একো অসুবিধা নহয় ঘৰখন চলোৱাত আৰু মোৰ অফিচটো সমানে চলাই নিয়াত, তেতিয়া নিশ্চয় কৰিম, নহ'বা জবটো চেঞ্জ কৰিব লাগিব। প্ৰথম ভাল পাওঁ বুলি কোনে কৈছিলে? আচ্ছা, প্ৰথম ভাল পাওঁ বুলি অৱশ্যে মই নাই কোৱা, ল'ৰাটোক প্ৰপ'জ কৰিবলৈ দিয়কচোন, লাজো লাগে অকণমান, ল'ৰাজনেই কৈছিলে। অ'কে, বা বিয়া কেতিয়া পাতিবা? বিয়ালৈ মাতিবা দেই, বিয়ালৈ নিশ্চয় মাতিম, কিন্তু বিয়া কেতিয়া পাতিবাটো সেইটো মায়ে ঠিক কৰিব, মানে ঘৰৰ পৰা ঠিক কৰিব, দুইখন ঘৰৰ পৰা। তুমি ইউটিউব জগতখনত কেনেকৈ আহিলা? সেইটো মই আনচাৰটো দিছোঁৱেই ওপৰত। আৰু তুমি আজি এজন প্ৰতিদিন নিউজত কাম কৰি আছা, তুমি কেনেকৈ মেইনটেইন কৰা আৰু তোমাৰ ফেভৰেট ইউটিউব চেনেল কোনটো আৰু তোমাৰ হবি কি? অ'কে,
হয়, মই এটা সৰু চাকৰি কৰোঁ। এখন ইউটিউব বা ফেচবুক যিখিনি ভিডিঅ' আহে প্ৰতিদিন টাইমৰ ডিজিটেল ডেস্কখন চাওঁ, কিন্তু তাৰ মাজতে কৰোঁ। মানুহে কয় ন, ভালপোৱা কামখিনি কৰিবলৈ আচলতে সময় ওলাই যায়, তেনেদৰে মিলাওঁ। কিন্তু মই আজিকালি সময় মিলাব পৰা নাই দেই, কথাটো কৈছোঁ যদিও একেবাৰে সময় মিলাব পৰা নাই। আকৌ আগৰ দৰে ভিডিঅ' দিবলৈ যত্ন কৰিম যিমানখিনি পাৰোঁ। আৰু মই ফেভৰেট ইউটিউবাৰ সম্ভাৱনা শেঠ, সম্ভাৱনা শেঠৰ ভিডিঅ' হয়তো বহুতেই চায়। হিন্দী ইউটিউবাৰ, তেওঁ ভিডিঅ' চাওঁ, মই ভাল পাওঁ। ডেইলি ব্লগ দিয়ে, কিন্তু মোৰ চাই ভাল লাগে তেওঁলোকৰ। ডেইলি ব্লগ দিলেও তেওঁলোকৰ ভিডিঅ'খিনিৰ পৰা মানে বিৰাট পজিটিভিটি এটা আহে, বিৰাট পজিটিভ ফিল কৰোঁ মই, সেইকাৰণে তেওঁলোকৰ ভিডিঅ' চাওঁ। তোমাৰ হবি কি? মোৰ হবি হ'ল গান শুনা আৰু ক্ৰাইম পেট্ৰল চোৱা। ক্ৰাইম পেট্ৰল সৰুৰ পৰাই চাওঁ, এতিয়াও এৰিব পৰা নাই। বেলেগ এটা মোহ আছে ক্ৰাইম পেট্ৰলৰ প্ৰতি। মোক সুধিছিল মই কি পিন্ধি ভাল পাওঁ, মেখেলা চাদৰ, শাৰী, চুৰিদাৰ, জিন্ছ কি পিন্ধি ভাল পাওঁ সুধিছিল। আৰু তাৰ আনচাৰ এইটো, মই পিন্ধিয়ে আছোঁ আজি, মই মেখেলা চাদৰ পিন্ধি খুব ভাল পাওঁ। আৰু প্ৰথম পচন্দ বুলি ক'লে মেখেলা চাদৰটো, তাৰপিছত কুৰ্তি পিন্ধি ভাল পাওঁ, তাৰপিছত জিন্স অফিচলৈ পিন্ধি যাওঁৱেই, সেইবোৰ চলি থাকে। কিন্তু প্ৰথমতেই মই চাদৰ মেখেলাযোৰ বিৰাট ভাল পাওঁ। আৰু বিয়া কেতিয়া সেইটো আপোনালোকক পুনৰবাৰ কৈছোঁ, বিয়া কেতিয়া হ'ব মই নাজানো। ঘৰৰ পৰা ঠিক কৰিব, সেইটো ঘৰৰ কাৰণে ৰাখি দিছোঁ। মা দৰাৰ ঘৰ আৰু আমাৰ ঘৰৰ মা ঘৰৰ মানুহখিনিয়ে মিলি ডেটটো ল'ব, তেতিয়া আপোনালোকক জনাম। নিশ্চয় আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পাইছে, যদি ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আৰু মই কৈছোঁ, মই অকণমান অসুবিধাৰ কাৰণে ভিডিঅ' দিব পৰা নাই। আপোনালোকে যিহেতু হয়তো এতিয়া কুৱেশ্যনতটো গম পাইছে, বহুতে সুধিছেও মোক যে এটা সৰু চাকৰি কৰোঁ, তাৰ কাৰণে অকণমান মিলাবলৈ অসুবিধা হৈছে। কিন্তু মই আকৌ আগৰ নিচিনাকৈ সময়খিনি মিলাবলৈ যত্ন কৰিম, ভালপোৱা কামবোৰ কৰিবলৈ সময় মিলাব লাগে, তেনেদৰে মিলাবলৈ যত্ন কৰিম। আৰু আজিৰ ভিডিঅ'টি ইমানেই, বাই বাই।